এয়া আকাশবাণী। বাতৰি পঢ়িছে ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, ছত্তীশগড়ৰ আসন্ন বিধানসভা নিৰ্বাচনৰ দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ আজি অন্তিম দিন। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে মালাৱীত থকা ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলক আফ্ৰিকাৰ জনসাধাৰণৰ সৈতে সমৃদ্ধিৰ আদান প্ৰদানৰ বাবে আহান জনাইছে। এগৰাকী মহিলা কনিষ্টবলৰ মৃত্যুক কেন্দ্ৰ কৰি জ্যেষ্ঠ বিষয়াক আক্ৰমণ কৰাৰ অভিযোগত বিহাৰ চৰকাৰে 175 জন প্ৰশিক্ষণৰত আৰক্ষী বিষয়াক চাকৰিৰ পৰা অব্যাহতি দিছে। আৰু তিনিখনীয়া টি20 ক্ৰিকেট শৃংখলাৰ কলকাতাৰ ইডেন গাৰ্ডেন্সত অনুষ্ঠিত প্ৰথমখন খেলত ভাৰতে ৱেষ্ট ইণ্ডিজক 5 উইকেটত পৰাজিত কৰিছে। ছত্তীশগড়ৰ আসন্ন বিধানসভা নিৰ্বাচনৰ দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ আজি অন্তিম দিন। অহা 20 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া এই পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যখনৰ মুঠ 90টা সমষ্টিৰ 72টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ কৰা হ'ব। যোৱা শুকুৰবাৰে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন আছিল। শনিবাৰে মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হয়। ইফালে অহা 12 নৱেম্বৰত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যখনৰ 8খন নক্সাল অধ্যুষিত জিলাৰ লগতে 18টা সমষ্টিত নিৰ্বাচন প্ৰচাৰ তুংগত উঠিছে। বিভিন্ন ৰাজনৈতিক দলৰ শীৰ্ষ নেতাসকলে নিজৰ নিজৰ দলৰ প্ৰাৰ্থীৰ বাবে সমৰ্থন আদায়ৰ প্ৰয়াসেৰে ৰাজ্যখনৰ বিভিন্ন ঠাইত প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে মালাৱীত থকা ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলক আফ্ৰিকাৰ জনসাধাৰণৰ সৈতে সমৃদ্ধিৰ আদান প্ৰদানৰ লগতে ভাৱ বিনিময় আৰু সেৱাৰ ক্ষেত্ৰত থকা ভাৰতীয় দৰ্শনক অনুসৰণ কৰাৰ আহান জনাইছে। লিলংৱেত যোৱা নিশা ভাৰতীয় মূলৰ লোকসকলৰ এটা অনুষ্ঠানত ভাষণ প্ৰদান কৰি শ্ৰীনাইডুৱে এই আহান জনায়। তেওঁ ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলক উন্নয়নৰ পথত স্থানীয় লোকসকলক অংশীদাৰ কৰিবলৈও আহান জনায়। আফ্ৰিকা ভ্ৰমণৰ শেষ দিনা আজি শ্ৰীনাইডুৱে মালাৱী ৰাষ্ট্ৰপতি পিটাৰ আৰ্থুল মুথাৰিকৰ সৈতে আলোচনাত মিলিত হ'ব। নেতা দুয়োগৰাকীয়ে দেশ দুখনৰ মাজত থকা দ্বিপাক্ষিক সম্পৰ্কৰ পৰ্যালোচনা চলোৱাৰ লগতে পাৰস্পৰিক স্বাৰ্থজড়িত বিষয়সমূহৰ আলোচনা কৰিব। এই আলোচনাৰ সময়ত দুয়োখন দেশৰ মাজত বিভিন্ন চুক্তি স্বাক্ষৰিত হোৱাৰো সম্ভাৱনা আছে। ৰাষ্ট্ৰপতি শ্ৰীনাইডুৱে ভাৰত মালাৱী বাণিজ্যিক বৈঠকতো অংশগ্ৰহণ কৰে। শ্ৰীনাইডুৱে মহাত্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তী উপলক্ষে মানৱীয়তাৰ বাবে ভাৰত ইয়াৰ অধীনত কৃত্ৰিম ভৰি সংযোজনৰ বাবে জয়পুৰ ফুড কেম্প মুকলি কৰিব। উল্লেখযোগ্য যে আফ্ৰিকাৰ 3খন দেশৰ ভ্ৰমণৰ শেষ পৰ্যায়ত শ্ৰীনাইডু মালাৱীলৈ গৈছে। কেৰালাৰ সবৰিমালাৰ ভগৱান আয়াপ্পাৰ মন্দিৰ আজি বিশেষ পূজাৰ বাবে মুকলি কৰাৰ পৰিপ্ৰেক্ষিতত চহৰখনত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। পূজা সুচাৰুৰূপে সম্পন্ন কৰাৰ লগতে ভক্তসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে 20জনীয়া কমাণ্ড দল আৰু 100গৰাকী মহিলা নিৰাপত্তাৰক্ষীসহ প্ৰায় 2300গৰাকী আৰক্ষী লোক নিয়োগ কৰা হৈছে। সবৰিমালাৰ লগতে কাষৰীয়া অঞ্চলসমূহত 4জন অথবা তাতোকৈ অধিক লোকৰ সমাগমত ইতিমধ্যে নিষেধাজ্ঞা জাৰি কৰা হৈছে। এই নিষেধাজ্ঞা কাইলৈও অব্যাহত থাকিব। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ে সবৰিমালা মন্দিৰত সকলো বয়সৰ মহিলাৰ প্ৰৱেশৰ অনুমতি প্ৰদান কৰাৰ পাছত মন্দিৰটোত আজি দ্বিতীয়বাৰৰ বাবে মুকলি কৰা হ'ব। সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে যোৱা মাহত ব্যাপক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল। দিল্লীত বায়ু প্ৰদূষণৰ মাত্ৰা কিছু হ্ৰাস পাইছে আৰু বৰ্তমান ৰাষ্ট্ৰীয় ৰাজধানীখনত প্ৰদূষণৰ স্তৰ মজলীয়া অৱস্থাত আছে। কেন্দ্ৰীয় প্ৰদূষণ বৰ্ডৰ তথ্য অনুসৰি কালি বিয়লিলৈকে বায়ুৰ মান সূচাংক 169 আছিল। পৰিষদে টুইটাৰ আৰু ফেচবুকত ছচিয়েল মিডিয়া একাউণ্ট খুলি ৰাইজক দিল্লী আৰু সমীপৱৰ্তী অঞ্চলসমূহত সংঘটিত বায়ু প্ৰদূষণৰ বিভিন্ন ঘটনা সন্দৰ্ভত অভিযোগ দাখিল কৰিবলৈ আহান জনাইছে। খননৰ সৈতে জড়িত বিভিন্ন নিৰ্মাণ কাৰ্যসমূহ বন্ধ কৰা হৈছে। অসমৰ গড়কাপ্তানী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে চলিত বিত্তীয় বৰ্ষত ৰাজ্যখনত 22,000 কোটি টকা ব্যয়েৰে বিভিন্ন পথ প্ৰকল্প ৰূপায়ণ কৰি থকা হৈছে। গুৱাহাটীত এখন সংবাদমেলত শ্ৰীশৰ্মাই কয় যে কেন্দ্ৰীয় চৰকাৰে অনুমোদনৰ প্ৰক্ৰিয়াত বিলম্ব কৰাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে কেতবোৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতিৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে। তেওঁ কয় যে ৰাজ্যখনৰ বৰ্তমানৰ প্ৰকল্পসমূহৰ ভিতৰত দলং নিৰ্মাণ, চাহ বাগিচাসমূহত পথ মেৰামতি আৰু নতুন পথ নিৰ্মাণ আদি অন্যতম। ৰেল বিভাগৰ সুৰক্ষাৰ মুখ্য আয়ুক্ত এছ কে পাঠকে
দশেৰাৰ সময়ত অমৃতসৰত সংঘটিত ৰেল দুৰ্ঘটনাত 60জন লোকৰ মৃত্যু হোৱাৰ লগতে আন কেইবাজনো লোক আহত হোৱাৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। সংসদৰ সদস্য গুৰজিৎ সিং অজলাই শ্ৰীপাঠকক সাক্ষাৎ কৰে আৰু তেওঁ কয় যে এই ঘটনাৰ কেইবাগৰাকীও সাক্ষীৰ এতিয়াও সাক্ষ্য গ্ৰহণ কৰা হোৱা নাই। এই ঘটনা সন্দৰ্ভত ৰেল বিভাগৰ বিষয়াসকলৰ স্বীকাৰোক্তি গ্ৰহণ কৰা হৈছে বুলি তেওঁ জানিবলৈ দিয়ে। বিহাৰ চৰকাৰে 175জন প্ৰশিক্ষণৰত পুলিচ বিষয়াক চাকৰিৰ পৰা অব্যাহতি দিয়াৰ লগতে 23জন আৰক্ষী বিষয়াক নিলম্বন আৰু আন 93জনক বদলি কৰিছে। উল্লেখযোগ্য যে এজন কনিষ্ঠ আৰক্ষী কৰ্মীয়ে যোৱা 2 নৱেম্বৰত এগৰাকী মহিলা কনিষ্টবলৰ মৃত্যুৰ ঘটনাক কেন্দ্ৰ কৰি জ্যেষ্ঠ আৰক্ষী কৰ্মীক আক্ৰমণ কৰাৰ পাছতে বিহাৰ চৰকাৰে এই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে। জানিব পৰা মতে ডেংগু ৰোগত আক্ৰান্ত এই মহিলা কনিষ্টবলগৰাকী কাৰ্যালয়ৰ পৰা ছুটি নোপোৱাৰ বাবে মৃত্যুমুখত পৰে। ইয়াৰ পৰিপ্ৰেক্ষিতত 300তকৈও অধিক আৰক্ষী কৰ্মীৰ লগতে বৃহৎ সংখ্যক মহিলাৰ জোৱানৰ দল এটাই পাটনা আৰক্ষী থানাৰ বাহিৰত আৰক্ষী যান বাহনৰ ক্ষতি সাধন কৰাৰ লগতে বহুকেইজন আৰক্ষী কৰ্মীকো আক্ৰমণ কৰে। পাটনা মণ্ডলৰ আৰক্ষী অধীক্ষক নায়াই হাছনাইন খানে আকাশবাণীক জনোৱা মতে চাকৰিৰ পৰা অব্যাহতি দিয়া 175জন আৰক্ষী কনিষ্টবলৰ ভিতৰত নতুনকৈ চাকৰি যোগদান কৰা 165জন কনিষ্টবল আছে। ইয়াৰে 60% মহিলা। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিছেনাই দুদিন পূৰ্বে অৰ্থাৎ 14 নৱেম্বৰত সংসদৰ অধিৱেশন আহান কৰাৰ বাবে অধিসূচনা জাৰি কৰিছে। ইয়াৰ পূৰ্বে ৰাষ্ট্ৰপতিগৰাকীয়ে মহিন্দা ৰাজাপাকাছে দেশখনৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ পিছত সংসদৰ অধিৱেশন 16 নৱেম্বৰলৈ স্থগিত ৰাখিছিল। আনহাতে বিদায়ী প্ৰধানমন্ত্ৰী ৰাণিল বিক্ৰমসিংঘেই তেওঁৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ বাবে সংসদৰ আগতীয়া অধিৱেশন অনুষ্ঠিত কৰাৰ দাবী জনাইছে। উল্লেখযোগ্য যে সংসদৰ 225জন সদস্যৰ ভিতৰত 118জনে শ্ৰীৰাজাপাকেছেৰ বিৰুদ্ধে অনাস্থাৰ প্ৰস্তাৱ গ্ৰহণ কৰিছিল। ৰাষ্ট্ৰপতিয়ে কালি 4গৰাকী নতুন মন্ত্ৰীক শপতবাক্য পাঠ কৰোৱায়। আনহাতে শ্ৰীৰাজাপাকাছেক সমৰ্থন আগবঢ়োৱা মিত্ৰ দলসমূহে আজি কলম্বোৰ সংসদ ভৱনৰ সমীপত এটা বৃহৎ সমাৱেশৰ আয়োজন কৰিছে। 4দিনীয়া ভ্ৰমণসূচীৰে দক্ষিণ কোৰিয়াৰ ফাৰ্ষ্ট লেডী কিম জাং চুক নতুন দিল্লীত উপস্থিত হৈছে। এই ভ্ৰমণকালত তেওঁ দীপাৱলীৰ লগতে অযোধ্যাত কোৰিয়াৰ এগৰাকী ৰাণীৰ স্মৃতিত আয়োজন কৰা বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। কেন্দ্ৰীয় মন্ত্ৰী হৰচিমৰত কৌৰ বাদলে শ্ৰীমতী চুকক আদৰণি জনাব। তেওঁ কাইলৈ উত্তৰ প্ৰদেশ চৰকাৰে আয়োজন কৰা দীপোৎসৱ শীৰ্ষক অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। আজি তেওঁ ৰাষ্ট্ৰপতি ভৱনত ভাৰতৰ ফাৰ্ষ্ট লেডীক সাক্ষাৎ কৰাৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো সাক্ষাৎ কৰাৰ কথা। উল্লেখযোগ্য যে কোৰিয়ান আখ্যান অনুসৰি প্ৰায় 2000 বছৰ পূৰ্বে অযোধ্যাৰ ৰাজকুমাৰী চুৰিৰত্নাই কোৰিয়ালৈ গৈ তাৰ ৰজা কিম চুৰৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ ৰাণী হিউক হোৱাং অক হিচাপে প্ৰসিদ্ধ হৈ পৰিছিল। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 3খনীয়া টি20 ক্ৰিকেট শৃংখলাৰ কালি নিশা কলকাতাৰ ইডেন গাৰ্ডেনছত অনুষ্ঠিত প্ৰথমখন খেলত ভাৰতে ৱেষ্ট ইণ্ডিজক 5 উইকেটত পৰাজিত কৰি শৃংখলাটোত 1-0 অগ্ৰগতি লাভ কৰিছে। প্ৰথমে বেট ধৰি ৱেষ্ট ইণ্ডিজে নিৰ্ধাৰিত অভাৰত 109 ৰাণ কৰে। প্ৰত্যুত্তৰত ভাৰতে 13টা বল বাকী থকা অৱস্থাত নিৰ্ধাৰিত লক্ষ্যত উপনীত হৈ বিজয় সাব্যস্ত কৰে। ভাৰতৰ হৈ দিনেশ কাৰ্তিকে 31, কুণাল পাণ্ডিয়াই 21 ৰাণ কৰি অপৰাজিত হৈ ৰয়। ভাৰতৰ কুলদীপ যাদৱে 3টা উইকেট দখল কৰে। যাদৱক মেন অব দ্য মেচ ঘোষণা কৰা হয়। শৃংখলাৰ দ্বিতীয়খন খেল কাইলৈ লক্ষ্ণৌত অনুষ্ঠিত হ'ব। আনহাতে তৃতীয় তথা অন্তিমখন খেল অহা 11 নৱেম্বৰত চেন্নাইত অনুষ্ঠিত হ'ব। মহিলা হকী খেলুৱৈ লিলিমা মিঞ্জক 2018 বৰ্ষৰ সন্মানীয় একলব্য বঁটাৰে সন্মানিত কৰা হৈছে। কালি ভুৱনেশ্বৰত অনুষ্ঠিত একলব্য বঁটা প্ৰদান অনুষ্ঠানত প্ৰাক্তন ক্ৰিকেট খেলুৱৈ দিলীপ ভেংচৰকাৰে খেলুৱৈগৰাকীক এই বঁটা প্ৰদান কৰে। এই বঁটাত নগদ 5 লাখ টকাৰ লগতে এখন প্ৰশস্তি পত্ৰ আছে। লিলিমা মিঞ্জে 2016 বৰ্ষৰ গ্ৰীষ্মকালীন অলিম্পিকত ভাৰতৰ হৈ অংশগ্ৰহণ কৰাৰ লগতে 2017 বৰ্ষত জাপানত অনুষ্ঠিত মহিলাৰ হকী এছিয়া কাপত অংশগ্ৰহণ কৰিছিল। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিসমূহ চমুকৈ পুনৰ এবাৰ। ছত্তীশগড়ৰ আসন্ন বিধানসভা নিৰ্বাচনৰ দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ আজি অন্তিম দিন। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে মালাৱীত থকা ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলক আফ্ৰিকাৰ জনসাধাৰণৰ সৈতে সমৃদ্ধিৰ আদান প্ৰদানৰ বাবে আহান জনাইছে। এগৰাকী মহিলা কনিষ্টবলৰ মৃত্যুক কেন্দ্ৰ কৰি জ্যেষ্ঠ বিষয়াক আক্ৰমণ কৰাৰ অভিযোগত বিহাৰ চৰকাৰে 175জন আৰক্ষী লোকক চাকৰিৰ পৰা অব্যাহতি দিছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।